ত্যাগ করে এটা খুব আগ্রহ হবে আজি জি সকল সচেতন ব্যক্তির কারণে আপনাদের কেবা বছর ধরে এই মানে মন্ডল ভিত্তিক প্রতি প্রাথমিকতে আঞ্চলিক উদ্যোগত আপনাদের ভাগবত অনুষ্ঠান করে আছে তার প্রতিটি খুদর মূল্য কিমান বলে কেছে ভগবানে কেছে মূল কামর কারণে যদি এটা খুদ আগ্রহাব পারা পদে পদে অশ্রমেদ ফলম প্রাপ্তি নির্দেশ প্রতিটি খুদর মূল্য এটা এটা অশ্রমের দৈর্ঘ্যর সমান বিঘ্ন সাধন আর এইটাই হচ্ছে বেদ বিহিত কর্ম বলে কেছে অর্জুন কেছে কর্মানি অধিকার অস্তি হে অর্জুন তোমাক মই কামর অধিকার দিয়ে দিছো মা ফল কদাশম মোটা কোনো ফল তুমি নিবিচার অর্জুনে তো আপত্তি করেছে যদি ফলে বিচার নালে তোমার আরাধনা করার প্রয়োজন বা কি কৃষ্ণ হাঁহি পেলে কেছে কৃষ্ণ বোলে শুনা তার হেতু মহাবল নুখুজিলে ঈশ্বরে আপনি জ্যন্ত ফল হে অর্জুন তুমি মোটা ফল বিচার নালে মই নুখুজাকে তোমাক ফল দিম নুখুজাকে দিয়ে হ্যাঁ নুখুজাকে দিম প্রমাণ যেন আপনি শিশুসুমা বাক্য নুখুজয় তথাপি তো স্নেহে থাকি মাতৃষ্ক্রম দে এটা কেঁচুয়ে গাঁঠি নিবিচারে বলি মাকে বিচনাত পেলাই থৈ দিনটো কামতে আবদ্ধ হৈ নাথাকে কৰ্মৰ মাজৰ পৰাই নিজৰ পুত্ৰ স্নেহত আপ্লুত হৈ এগৰাকী মাতৃয়ে যেনেকৈ তেওঁ শিশুক স্তন্দান দিয়ে ময়ো ভকতৰ যথা কৰ্ম তথা ফল দিনেই মোক বিচাৰিব নালাগে মাত্ৰ তুমি কৰ্ম নিৰ্বাচন কৰি ল'বা কৰ্ম কি বেদে যাক বিহি আছে তাকে বোলে কৰ্ম বেদবিহিত কৰ্ম কৰিবা বেদবিহিত কৰ্ম কি ঈশ্বৰৰ অর্থে যিটো কৰে তাকে বোলে কৰ্ম আজি আপোনালোকৰ এই সচেতন উদ্যোগী সকলৰ উদ্যোগত প্ৰচাৰ শাখাৰ উদ্যোগত আঞ্চলিকৰ সহযোগত আৰু প্ৰাথমিক শাখাৰ সহযোগত আজি আপোনালোকে এই বৈকুণ্ঠৰ কল্পটোৰ ভাগৱত শাস্ত্ৰ আদি ইয়াত প্ৰণয়ন কৰিছে গতিকে এয়া ভগৱন্তৰ প্ৰদত্ত শক্তি এইটোত যাতে আমি নিজক প্ৰয়োগ কৰিব পাৰোঁ গতিকে এনেকুৱা কৰ্ম যদি আমি এটা খোজ আগবঢ়াব পাৰোঁ তাৰ প্ৰতিটো খোজৰ মূল্য হ'ব এটা এটা অশ্বমেধ যজ্ঞৰ সমান শূন্য গতিকে আমি এনেকুৱা সৎকৰ্মৰ প্ৰতি আমি যাতে আগবাঢ়ি আহিব পাৰোঁ আৰু এইটো বেদবিহিত কৰ্মৰ কাৰণে আপুনি যি কায়িক মানসিক বৌদ্ধিক আৰ্থিক আজি আপোনালোকে এই অনুষ্ঠানটো সৰ্বাংগ সুন্দৰ কৰিবৰ কাৰণে যথেষ্ট পইচা খৰচ কৰিছে বা দান অনুদান দিছে কোনোবাই শক্তি অনুসৰি এহেজাৰ দিছে কোনোবাই পাঁচশ দিছে কোনোবাই দুশ কোনোবাই এশ শক্তি অনুসৰি আগবঢ়াইছে গতিকে আপুনি আগবঢ়োৱা অনুদানেৰে যদি এনেকুৱা সৎকৰ্ম হয় তেতিয়া আপোনাৰ আঠজনৰ সাৰ্থকতা হয় বুলি ভাগৱতে কৈছে অৰ্থ আজি বাৰ কিঞ্চিত একো নাহি ফল যদি নভজয় হৰি চৰণ কমল আপুনি উপাৰ্জন কৰা অৰ্থৰে যদি ভগৱতৰ সেৱা কৰ্মত যদি অকণমান তাত প্ৰয়োগ কৰিব পৰা নাই সেইটো ধনৰ কোনো মূল্য নাই কিয় দুখ কৰি ধন ধান আৰ্জাত মানে কৃষ্ণে এৰে যদি তাকো খাইবে আনে আপুনি যিমান টকা জন্ম মানে উপাৰ্জন কৰি পাছবুকত মানে ফিক্স ডিপজিট কৰি থৈ নাযাওক কিম্বা কৃষ্ণ যিদিনাখন আপোনাৰ দেহৰ পৰা ওলাই যাব আপোনাৰ ফিক্স ডিপজিটৰ পইচাখিনি নমিনীয়ে উলিয়াই উলিয়াই খাই থাকিব আপুনি খাবলৈ নাপায় কথা সেইকাৰণে তেওঁ কৈছে নিজ হস্তে আজি যদি উপযোগ না কিছু ব্যয় কৰিব হৰিব সেৱা তুমি জীয়াই থাকোঁতে এই দুখন হাতেৰে যি উপাৰ্জন কৰিছা তাৰ কিবা এটা অংশ মোৰ কামত ব্যৱহাৰ কৰিবা যিবা কিছু আছে ধন তেজা তাৰ মোহ মন কিছু ব্যয় কৰা হৰি অৰ্থে মই তোমাক যি দিছো তাতে মোহিত হৈ নাথাকিবা তাৰ পৰা কিবা এটা শক্তি অনুসৰি দিল খুচিকে মোৰ কামত দিবা তেতিয়া কি হব তেনে সেই ভকতি বাঢ়ে মাধৱত প্ৰেম চলে কেনে ধন নাযায় তাৰ ব্যৰ্থে আজি অনুষ্ঠান বুলি আপোনালোকে যিসকলে দান বৰঙণি দিলে দেখাত কিন্তু খৰচ হৈছে আচলতে জমা হৈছে কেনেকৈ হৈছে এক গুণ লগাইলে অনন্ত গুণ হয় নাজানি মুগুধ হবে ধন সাংচিত এই কথা নজনাবিলাকে এনেকুৱা ভাল কামলৈ দান বৰঙণি বিচাৰি গলে দিবলৈ ইচ্ছা নকৰে ফলত কি হয় জানে আমাৰ বুঢ়াসকলে কয় শাকত নেখাই লোন পিটিকাত যায় তিনিগুণ যি মানুহে ভাল কামত দুটকা নিদিয়ে তাৰ বেয়া কামত বহুত পইচা খৰচ কৰে সেইকাৰণে কৈছে মানে ধন থাকি যিটো বিষ্ণু বৈষ্ণৱক নেদৈ গৃহাগত ভৰিলে তাক নাই বুলি খেদৈ
মাধৱৰ নাম লৈয়া বৈষ্ণৱ বোলাৱে হেনয় জনক দণ্ড দিয়ন্ত মাধৱে। মই দিয়া ধন থকা সত্ত্বেও মোৰ কামত ব্যৱহাৰ কৰিবলৈ কোনোবাই অনুদান বা বিচাৰি গলে যদি নাই বুলি কোনোবাই খেদি পঠিয়ায়, সি বৈষ্ণৱে হওক বা অবৈষ্ণৱে হওক, মই তেওঁক শাস্তি দিমেই, তেওঁক দণ্ড দিমেই। কেনেকৈ দিম? নুহি চুৰে নেই নুহি অগ্নিয়ে গহয়, নুহি দণ্ড বন্ধ হোৱা ৰাজাই লয়। তাৰ ধনটো হয় চুৰ ডকাই উগ্ৰপন্থীলৈ লৈ যাম, নহয় জুয়ে পুৰিব, নহয় আকস্মিক দুৰ্ঘটনা বেমাৰ আজাৰ হৈ ডাক্তৰে খাব, নহয় কাজিয়া পেচাল লাগি কেছ মামলা লাগি পুলিচে খাব। সিমানতো মই তাক ৰেহাই নিদিওঁ, কি কৰিম? হা ধন বুলি পাছে কান্দে ৰাও বান্ধি ঘৰে ঘৰে ভিক্ষা মাগে কৃষ্ণ কৃষ্ণ বুলি। এই জীৱটো মই পিছৰ জন্ম ভিক্ষাৰী কৰি পঠিয়াই দিম। এতিয়া আপোনালোকে গাড়ীয়ে মটৰে ট্ৰেইনত গলে দেখিব, যি যি জনগোষ্ঠীয়ে ভিক্ষাৰী নহওঁ সদায় ঈশ্বৰৰ নাম লৈ ভিক্ষা খোজে। এইটো ভাগৱত দৰ্শন, মনত ৰাখিব যে ভগৱানৰ কামত একো লগালে তেওঁ অনন্ত গুণ দি দিওঁ বুলি কৈছে। এক গুণ লগাইলে অনন্ত গুণ হয়, নাজানি মুগুদ হবে ধন সাঞ্চিত হয়। মোৰ কাৰণে এগুণ দিলে মই অনন্ত গুণ দি দিওঁ, ভকতৰ ধাৰ নেখাওঁ। তাৰ উদাহৰণ দ্ৰৌপদী ক্ষেত্ৰত দেখুৱাই থৈ গৈছো। আপোনালোকে জানে ভগৱন্তৰ কৃষ্ণৰ 16,108 গৰাকী ভাৰ্যা, তাৰ ভিতৰত 8 গৰাকী সকলোতকৈ ধুনীয়া, 8 গৰাকী তেওঁ সকলোতকৈ বেছি ভাল পায়, সেই 8 গৰাকীতকৈ তেওঁ দ্ৰৌপদীক বেছি ভাল পায়। এই কথাটো জানি 8 গৰাকী মনৰ ক্ষোভ যে আমি ইমান ধুনীয়া ধুনীয়া 8 গৰাকী থাকোঁতে এওঁ আকৌ দ্ৰৌপদীকো ভাল পায়। তেওঁলোকে ভবাৰ লগে লগে কৃষ্ণই গম পাই গ'ল, তেওঁলোকে ভুল ধাৰণা লৈ লৈছে যে মই কিয় দ্ৰৌপদীক ভাল পাওঁ। এই কথাটো যদি বাস্তৱ উদাহৰণৰ দ্বাৰা যদি তেওঁলোকক মই দেখুৱাই দিব নোৱাৰো, তেওঁলোকে মোৰ ওপৰত সদায় এই ক্ষোভটো ৰাখি থাকিব। এই বুলি ভাবি তেওঁ কি কৰিলে, এটা পৰিকল্পনা কৰি অস্ত্ৰ পৰিচালনাত আৰম্ভ কৰিলে, দ্ৰৌপদীক আমন্ত্ৰণ কৰিলে। অস্ত্ৰ পৰিচালনা কৰি থাকোঁতে অস্ত্ৰ লাগি আঙুলি কাটি তেল ওলাবলৈ ধৰিলে। আঙুলিৰ পৰা তেল ওলোৱা দেখি 8 গৰাকীয়ে ভগা কাপোৰ বিচাৰি ভিতৰ সোমালে, কিন্তু সেই মুহূৰ্ততে দ্ৰৌপদী আহি তেওঁৰ সন্মুখত থিয় হৈ অকণো অপেক্ষা নকৰি কৃষ্ণৰ আঙুলি তেল ওলোৱা দেখি পিন্ধি যোৱা শাড়ীখনৰ আঁচল এটা ফালি তৎক্ষণাত আঙুলি বান্ধি তেজ ৰাখি দিলে। 8 গৰাকীয়ে ভগা কাপোৰ লৈ আহি দেখে কৃষ্ণৰ আঙুলি বান্ধিলে, ভালেতো কৃষ্ণই ভাল পায়, তেতিয়াহে বুজি পালে যে কৃষ্ণই আচলতে দ্ৰৌপদীক দৈহিকভাৱে নহয় আধ্যাত্মিকভাৱে বা ভক্তি ভাৱত ভাল পায়। সেইদিনা তেওঁলোক সংস্কাৰ হৈ গ'ল। কিন্তু ভকতৰ এটুকুৰা বস্ত্ৰ ধাৰ লাগিল, এটুকুৰা বস্ত্ৰৰ ধাৰ অনন্ত বস্ত্ৰৰূপে পৰিশোধ কৰি দিছে কোনদিনা, ৰজত চলা অৱস্থাত যিদিনাখন দোষাখনে দ্ৰৌপদীক ৰাজসভাত বস্ত্ৰহৰণ কৰিছিল, বস্ত্ৰৰ ধাৰ বস্ত্ৰেই পৰিশোধ কৰি দ্ৰৌপদীক উদ্ধাৰ কৰিছিল যে দ্ৰৌপদীক যদি দিয়ে আমাক নিদিব কিয়। গতিকে আপোনালোকে গাঁওখনৰ ভিতৰত সমাজখনৰ ভিতৰত ধনী মানী সম্পদশালী হৈ আপোনাৰ যদি নমাতি গাঁওখনৰ কিবা অভাৱ অভিযোগৰ ক'ৰবাত কোনোবা এটা চুবুৰীত কুঁৱা পানী নাই, আপুনি ধনী মানুহে দিয়া ময়ে কুঁৱাটো দি দিম, ক'ৰবাত আপোনাৰ মন্দিৰটোৰ আসনখন ভাগি গৈছে হ'ব দিয়া মই আসনখন ময়ে বনাই দিম, ক'ৰবাত ল'ৰা ছোৱালীবিলাক উঠি আহিছে লাইব্ৰেৰী নাই হ'ব মই লাইব্ৰেৰী এটা ময়ে বনাই দিম, এই ধৰণৰে সৈতে গাঁওখনৰ সমাজখনৰ উঠি অহা প্ৰজন্মৰ উপকাৰৰ কাৰণে যদি কোনোবাই যদি ভগৱানে দিয়া গাঁওখনৰ ধনী মানুহ হৈ যদি সমাজৰ কামত যদি কিবা এটা অৱদান দিয়ে, সেই গৃহস্থী ঘৰে ভুলক্ৰমে মানে ৰাতি ভাওনা চাবলৈ আহি যদি আহোঁতে যদি ভুলক্ৰমে দৰ্জাখন মেলি থৈও আহে, ডকাই থৈ আহিবলৈ পাহৰে, সেইখন ঘৰলৈ চুৰ ডকাইত যাব নোৱাৰে। মনত ৰাখিব কথা, ভগৱানে কৈছে কাৰ ঘৰলৈ চুৰ পঠিয়াব লাগে, কাৰ ঘৰলৈ ডকাইত পঠিয়াব লাগে, কাৰ ঘৰলৈ উগ্ৰপন্থী পঠিয়াব লাগে, সেইটো তালিকা